নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকৰ জব যিটো এডভাৰ্টাইজমেণ্ট হয় সেইটো আহিছে আসাম গভৰ্ণমেণ্টৰ হয়, ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিছে। আৰু সেইটো চাবৰ কাৰণে আপোনালোকে আসাম জব নিউজ .com-ত যাব পাৰে, আৰু ইয়াৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ। আৰু ইয়াত আপোনালোকৰ পোষ্ট দুটাই খালী আছে মাত্ৰ, ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট আসাম। আৰু সেই পোষ্টকেইটা কেনেকুৱা ধৰণৰ মই জনাই দিছোঁ। ইয়াত দিছে আপোনালোকৰ পোষ্টটোৰ নাম হৈছে মেম্বাৰ আসাম ষ্টেট কমিশ্যন অফ প্ৰটেকশ্যন ইন চাইল্ড। আপোনালোকে এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে ইয়াতে ক্লিক হেয়াৰত যাব পাৰিব। ইয়াতে এডভাৰ্টাইজমেণ্টৰ লিংক দিয়া আছে, তো আপোনালোকক মই দেখাই দিছোঁ। তো এইটো আহিছে আপোনালোকৰ আসাম ষ্টেট কমিশ্যন অফ প্ৰটেকশ্যন অফ চাইল্ড। তো ইয়াতে আপোনালোকৰ যিটো পোষ্ট আহিছে, পোষ্টটো দুটাই পোষ্ট আছে, 60 বছৰলৈকে এপ্লাই কৰিব পাৰিব ইয়াত দি থোৱা আছে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যনটো অলপ বেলেগ ধৰণৰ আপোনালোকে চাব। ইয়াতে পাৰ্টিকুলাৰলি আপোনালোকৰ থাকিব লাগিব এডুকেশ্যন। ইয়াত উল্লেখ কৰিছে যে যিটো এলিমিনেশ্যন অফ চাইল্ড লেবাৰ অফ চিলড্ৰেন ইন ডিষ্ট্ৰেছ, তো যিটো আপোনালোকৰ আছে এলিমিনেশ্যনত পঢ়া হ'ব লাগিব। যোনসকলে পঢ়িছে তেওঁলোকে নিশ্চয় গম পাইছে এইটো চাইল্ড লেবাৰত আছে, এইটো কোৰ্চটো চাইল্ড লেবাৰ ছ'চিয়েল ডিপাৰ্টমেণ্টত আছে এইটো কোৰ্চটো এলিমিনেশ্যনৰ। তো তেওঁলোকে যদি এই কোৰ্চটো কৰিছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে এখন এপ্লিকেশ্যন ফৰ্ম তথা চিভি বনাব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মৰ নিচিনা, আৰু সেইখন অফিচ অফ দ্য ইয়াত পঠাব লাগিব ছেক্ৰেটৰী ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট ব্লক, এইটো আছে আপোনালোকৰ গুৱাহাটীত আছে দিছপুৰ। আপোনালোকে এড্ৰেছটো ইয়াৰ পৰা নোট কৰি লৈ পিনি পঠাই দিব পাৰিব। লাষ্ট ডেট হৈছে 10 জুলাই, ঠিক আছে। এড্ৰেছটো ইয়াতে আছে আপোনালোকৰ দাৰ অফিচ অফ দ্য পৰা আপোনালোকে ইয়ালৈকে পঠাই দিব কামৰূপ আসামলৈকে। তো ইয়ালৈকে আপোনালোকে নোট কৰি পঠাই দিব। তো যোনসকল কেণ্ডিডেট গ্ৰেজুৱেট বা হায়াৰ ছেকেণ্ডেৰী বা এনেকুৱা আছে সেইবিলাকে এপ্লাই কৰিব নোৱাৰিব। জাষ্ট আপোনালোকৰ চাইল্ড লেবাৰৰ যিটো কোৰ্চ আছে ছ'চিয়েল ডিপাৰ্টমেণ্টৰ, সেই কোৰ্চ কৰাখিনিহে ইয়াত এপ্লাই কৰিব পাৰিব, ঠিক আছে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনটো। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। অন্য জব আপডেটবোৰ পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।